বন্ধুসকল, মই আপোনালোকৰ হোষ্ট সামন্ত বৰুৱা আৰু আপোনালোকে চাই আছে সামন্তজ ব্লগ। তেতিয়াহ'লে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি মই আপোনালোকক অগ্নিগড়ৰ বিষয়ে এটা টুৰত লৈ যাব ওলাইছোঁ। তেতিয়াহ'লে বলক আমাৰ লগত অগ্নিগড়লৈ ওলাওক। এতিয়া আমি ল'ব লাগিব টিকট, আৰু টিকেটটো ল'বলৈ গৈছে মোৰ সহযোগী ৰেব পতংগীয়া, আৰু এয়া হ'ল অগ্নিপাৰ্কৰ দুটা টিকট। ইয়াত দিব লাগিব টিকট দুটা। ঐতিহাসিক এখন পাৰ্ক অগ্নিগড়, ইয়াত বানৰজাৰ জীয়ৰী উষাক ৰখা হৈছিলে, আৰু কথিত আছে এই গড়ৰ ওপৰত সদায় একুৰা জুই জ্বলি আছিলে, সেইকাৰণে এই গড়ক অগ্নিগড় বুলি কোৱা হয়। আমি একা বেকা পথেৰে অগ্নিগড়ৰ ওপৰলৈ খোজকাঢ়ি গৈ আছোঁ, আৰু আপোনালোকে চাই আছে নৈসৰ্গিক দৃশ্য, পাৰ্কৰ মিউজিক, আৰু আগত সৌৱা বৰলুইত বিশাল ব্ৰহ্মপুত্ৰ বৈ গৈছে। এক মনোমোহা পৰিৱেশ। পাৰ্ক উপভোগ কৰি উভতিছে বহুকেইগৰাকী দৰ্শক। আৰু এনেকৈয়ে আহি আমি অগ্নিগড়ৰ শীৰ্ষত আহি উপস্থিত হ'লোহি। এতিয়া আপোনালোকক তেজপুৰ চহৰৰ ভিউ ইয়াৰ পৰা দেখুৱাব পৰা যাব। চেমনীয়াৰ বাবে কিছু খেলাৰ সামগ্ৰী। আমি এতিয়া চিৰিৰে ওপৰলৈ গৈ আছোঁ। এইটো নিৰ্মাণ কৰা হৈছে ভিউ পইণ্ট হিচাপে, ওপৰৰ পৰা যাতে চহৰখন ভালকৈ দেখা পায় তাৰ বাবে। এয়া আপোনালোকৰ আগত মহাবাহু ব্ৰহ্মপুত্ৰ আৰু নাতি দূৰত কলীয়া ভোমোৰা ব্ৰিজ।
সেয়া আছিল উষা আৰু চিত্ৰলেখাৰ মূৰ্তি। উষা বানৰজাৰ জীয়ৰী আৰু চিত্ৰলেখা তেওঁৰ খুব ভাল সখী আছিলে। আৰু উষাই সপোনত এদিন এজন কোঁৱৰক দেখা পাইছিলে, কিন্তু কোঁৱৰজনক তেওঁ চিনি নাপায়, তেওঁৰ নামটো নেজানে। সেই কথাটো যেতিয়া চিত্ৰলেখাক ক'লে, তেতিয়া চিত্ৰলেখাই তেওঁৰ আশ্চৰ্যিক শক্তিৰ সহায়ত সেই সময়ৰ কিছুমান ৰাজকোঁৱৰৰ ছবি আঁকি চিত্ৰলেখাৰ উষাক দেখুৱালে, আৰু তাৰ মাজৰ পৰাই উষাই এজন কোঁৱৰক চিনাক্ত কৰিলে। সেইজন আছিল আমাৰ শ্ৰীকৃষ্ণৰ নাতি অনিৰুদ্ধদেৱ, আৰু চিত্ৰলেখাই তেতিয়া অনিৰুদ্ধদেৱক বিশেষ শক্তিৰে লৈ আনি উষাৰ লগত গন্ধৰ্ব প্ৰথাৰে বিবাহ সম্পন্ন কৰিছিলে। আৰু এই কথাটো যেতিয়াই বানৰজাই গম পালে, তেতিয়া অনিৰুদ্ধদেৱক ইয়াতে আবদ্ধ কৰি ৰাখিছিল। আৰু অনিৰুদ্ধদেৱক উদ্ধাৰ কৰিবলৈ কৃষ্ণই দলে বলে আহি বানৰজাৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰিছিল। তেতিয়া বানৰজাই তেওঁৰ ভক্ত মহাদেৱক, পৰম ভক্ত আছিলে, আৰু মহাদেৱৰ ওচৰত শৰণাপন্ন হৈ অনুৰোধ কৰিলে যে তেওঁৰ হৈ মহাদেৱে যাতে শ্ৰীকৃষ্ণৰ বিৰুদ্ধে যুদ্ধত অৱতৰিত হয়। আৰু মহাদেৱে অনুৰোধ ৰক্ষা কৰি ইয়াতে শ্ৰীকৃষ্ণৰ বিৰুদ্ধে যুদ্ধত অৱতীৰ্ণ হৈছিল, আৰু সেই যুদ্ধখনত বিখ্যাত হৰিহৰৰ যুদ্ধৰূপে জনা গৈছিল। আৰু দেৱতাসকলৰ ইচ্ছাত এই যুদ্ধৰ সমাপন উষা অনিৰুদ্ধৰ বিবাহৰ মাজেৰে হৈছিলে। আৰু এই যুদ্ধত যি সৈনিকসকলৰ হত্যা কৰা হৈছিলে, বধ কৰা হৈছিলে, সেই মানুহৰ মৃত্যু হৈছিলে, সেইখিনিৰে তেজৰ সোঁত বৈ গৈছিল কাৰণেই এই নগৰখনক পিছলৈ তেজপুৰ বুলি জনাজাত হৈছিলে। এয়াই হৈছে হৰিহৰ যুদ্ধৰ এক ষ্টেচু, প্ৰতিমূৰ্তি। ইয়াত কেনেকৈ হৰে অৰ্থাৎ শিৱই কৃষ্ণ অৰ্থাৎ হৰিৰ বিৰুদ্ধে যুদ্ধত অৱতীৰ্ণ হৈছিলে, ইয়াৰ এটা প্ৰতিমূৰ্তি নিৰ্মাণ কৰি ৰখা হৈছে। বন্ধুসকল, অনিৰুদ্ধদেৱক কেনেকৈ বানৰজাই ইয়াতে আবদ্ধ কৰি ৰাখিছিলে, তাৰ মূৰ্তি নিৰ্মাণ কৰি ৰখা হৈছে। আৰু বন্ধুসকল, এয়া উষা আৰু অনিৰুদ্ধৰ বিবাহৰ মূৰ্তি নিৰ্মাণ কৰি ৰখা হৈছে। বন্ধুসকল, বানৰজা শিৱৰ মহাভক্ত আছিলে। তেওঁ কেনেকৈ মহাদেৱক আৰাধনা কৰি বৰ লাভ কৰিছিলে আৰু যুদ্ধৰ বাবে সন্মত কৰাইছিলে, তাৰ এয়া এটা প্ৰতিমূৰ্তি। অগ্নিগড় এখন মনোমোহা ঠাই। ইয়াতে আহক আপোনালোক, আহি পেলাই প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰক, আৰু এক ঐতিহাসিক ক্ষণৰ সাক্ষী হিচাপে এই ঘৰত আপোনালোকে আহি গৌৰৱান্বিত হ'ব। এতিয়া আহক, অগ্নিগড়লৈ আহক। তো বন্ধুসকল, এয়া আছিল ঐতিহাসিক অগ্নিগড়। আৰু এতিয়া আমি অগ্নিগড়ৰ যাত্ৰা সামৰি আমি গণেশঘাটলৈ গৈ আছোঁ। তেতিয়াহ'লে আহক আমাৰ লগত গণেশঘাট উপভোগ কৰোঁ। এয়া হ'ল তেজপুৰৰ বিখ্যাত গণেশঘাটৰ পিকনিক পাৰ্ক। আৰু এই পাৰ্কত শিৱৰাত্ৰিৰ পৰা আৰম্ভ কৰি আপোনাৰ অশোকাষ্টমী মেলা সকলোবিলাক বহে, গতিকে আৰু পিকনিক স্পটো এতিয়া আৰম্ভ হ'ব আৰু পিকনিক খোৱা। এইখন গণেশ উদ্যান। বৰ্তমান আছে বন্ধ হৈ, সেইবাবে আমি ভিতৰলৈ যাব নোৱাৰিলোঁ। আৰু এয়া হ'ল গণেশঘাট, বিখ্যাত গণেশঘাট।
মহাবাহু ব্রহ্মপুত্র। আমি আছো বর্তমান তেজপুরৰ গণেশ ঘাটত আৰু সিটোপাৰে নগাঁও জিলা মাজেৰে বৈ গৈছে ব্রহ্মপুত্র। ইয়াতে কিছুমান মন্দির আছে, যেনে প্রথম এইফালে শ্রী শ্রী শনিদেবর মন্দির, আৰু সোঁহাতে আছে বিখ্যাত গণেশ ঘাটৰ গণেশ মন্দির। ইয়াত গণেশ চতুর্থীর দিনা ডাঙর উৎসব হয়, আপনাদের আহক। আগত দেখিছে ইয়া গণেশ ঘাটৰ তোৰণ, আমি দুৰ্গাখৰ পৰা আপোনালোকক দেখুৱাই দিম। বন্ধুসকল, এয়াই আছিল আমাৰ গণেশ ঘাট আৰু অগ্নিগড় বিশেষ। আহক আপোনালোকে গণেশ মন্দিৰ, গণেশ ঘাট আৰু অগ্নিগড়লৈ আহক আৰু উপভোগ কৰক। তো ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব, আৰু মোৰ চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই, ছাবস্ক্রাইব কৰি উঠি বেল বাটনটো প্ৰেছ কৰিব নাপাহৰিব। আৰু ছাবস্ক্রাইব কৰিছে যদি অশেষ ধন্যবাদ।